শর্মা আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছো। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত যিসকল অৱতীৰ্ণ হৈছে, সেই পৰীক্ষাত যিসকল উত্তীৰ্ণ নহ'ব তেওঁলোকৰ পৰীক্ষাৰ বাবে যি মাচুল দিয়া হৈছে সেই মাচুল চৰকাৰে উভতাই দিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ ঘোষণা কৰিছে যে তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাক লৈ মুখ্যমন্ত্ৰীৰ ডাঙৰ ঘোষণা, বিগ ব্ৰেকিং এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ। পৰীক্ষাত অনুতীৰ্ণ যিসকল হ'ব তেওঁলোকৰ মাচুল ঘূৰাই দিয়া, অৰ্থাৎ পৰীক্ষাৰ ফৰ্ম ফিল আপৰ বাবে যি মাচুল দিছিলে সেয়া মাচুল তেওঁলোকে উভতাই পাব, কেৱল উত্তীৰ্ণসকলৰহে মাচুল লোৱা হ'ব। নিজৰ বেংক একাউণ্টত উভতাই পাব পৰীক্ষাৰ বাবে দিয়া মাচুল, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাক লৈ যি মাচুল পৰীক্ষাৰ বাবে দিছিলে পৰীক্ষাৰ্থীসকলে, কেৱল উত্তীৰ্ণসকলৰ মাচুল থাকিব, অনুতীৰ্ণসকলৰ মাচুল লোৱা নহয়। তেওঁলোকে নিজ নিজ বেংক একাউণ্টত সেই মাচুলখিনি উভতাই পাব, এয়া ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাক লৈ মুখ্যমন্ত্ৰীয়ে এটা ডাঙৰ মন্তব্য কৰিছে আৰু সেই মন্তব্যটো হৈছে যিসকলৰ মাচুল, যি মাচুল তেওঁলোকে দিছিলে কেৱল উত্তীৰ্ণসকলে পাব, উত্তীৰ্ণসকলৰ লোৱা হ'ব আৰু অনুতীৰ্ণসকলৰ উভতাই দিয়া হ'ব নিজৰ নিজৰ বেংক একাউণ্টত। আজি যোৱা 21 তাৰিখে পৰীক্ষা হৈছিল, 28 তাৰিখে পৰীক্ষা আজি অনুষ্ঠিত হৈছে, বৰ্তমান চলি আছে। আৰু এই ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে যে অনুতীৰ্ণসকলে যি বেংক একাউণ্টত বা যি তেওঁলোকে মাচুল দিছিল সেই মাচুলসমূহ তেওঁলোকক উভতাই দিয়া হ'ব, কেৱল উত্তীৰ্ণসকলে পাব, অনুতীৰ্ণসকলৰ মাচুল লোৱা নহয়। মন্তব্য আহি পৰিছে ডক্টৰ শৰ্মাৰ, মন্তব্য আগুৱাইছোঁ। শিক্ষাৰ বাবে আমি যি মাচুল লৈছিলোঁ, যিসকল অনুতীৰ্ণ হ'ব তেওঁলোকক আমি মাচুলবিলাক উভতাই দিম, অকল উত্তীৰ্ণসকলৰ মাচুলহে আমি ৰাখিম। অনুতীৰ্ণসকলৰ মাচুল তেওঁলোকে যি যি বেংক একাউণ্টৰ পৰা আমাক দিছিলে সেই সেই বেংক একাউণ্টলৈকে আমি উভতাই দিম, যাতে তেওঁলোকৰ নোপোৱাসকলে কোনো ধৰণৰ মাচুলৰ নামত কোনো টকা খৰচ কৰিব নালাগে। পৰীক্ষাৰ বাবে আমি যি মাচুল লৈছিলোঁ, যিসকল অনুতীৰ্ণ হ'ব তেওঁলোকক আমি মাচুলবিলাক উভতাই দিম, অকল উত্তীৰ্ণসকলৰ মাচুলহে আমি ৰাখিম। অনুতীৰ্ণসকলৰ মাচুল তেওঁলোকে যি যি বেংক একাউণ্টৰ পৰা আমাক দিছিলে সেই সেই বেংক একাউণ্টলৈকে আমি উভতাই দিম, যাতে তেওঁলোকৰ নোপোৱাসকলে কোনো ধৰণৰ মাচুলৰ নামত কোনো টকা খৰচ কৰিব নালাগে। পৰীক্ষাৰ বাবে আমি যি মাচুল লৈছিলোঁ, যিসকল অনুতীৰ্ণ হ'ব তেওঁলোকক আমি মাচুলবিলাক উভতাই দিম, অকল উত্তীৰ্ণসকলৰ মাচুলহে আমি ৰাখিম। অনুতীৰ্ণসকলৰ মাচুল তেওঁলোকে যি যি বেংক একাউণ্টৰ পৰা আমাক দিছিলে সেই সেই বেংক একাউণ্টলৈকে আমি উভতাই দিম, যাতে তেওঁলোকৰ নোপোৱাসকলে কোনো ধৰণৰ মাচুলৰ নামত কোনো টকা খৰচ কৰিব নালাগে। পৰীক্ষাৰ বাবে আমি যি মাচুল লৈছিলোঁ, যিসকল অনুতীৰ্ণ হ'ব তেওঁলোকক আমি মাচুলবিলাক উভতাই দিম, অকল উত্তীৰ্ণসকলৰ মাচুলহে আমি ৰাখিম। অনুতীৰ্ণসকলৰ মাচুল তেওঁলোকে যি যি বেংক একাউণ্টৰ পৰা আমাক দিছিলে সেই সেই বেংক একাউণ্টলৈকে আমি উভতাই দিম, যাতে তেওঁলোকৰ নোপোৱাসকলে কোনো ধৰণৰ মাচুলৰ নামত কোনো টকা খৰচ কৰিব নালাগে। পৰীক্ষাৰ বাবে আমি যি মাচুল লৈছিলোঁ, যিসকল অনুতীৰ্ণ হ'ব তেওঁলোকক আমি মাচুলবিলাক উভতাই দিম, অকল উত্তীৰ্ণসকলৰ মাচুলহে আমি ৰাখিম। অনুতীৰ্ণসকলৰ মাচুল তেওঁলোকে যি যি বেংক একাউণ্টৰ পৰা আমাক দিছিলে সেই সেই বেংক একাউণ্টলৈকে আমি উভতাই দিম, যাতে তেওঁলোকৰ নোপোৱাসকলে কোনো ধৰণৰ মাচুলৰ নামত কোনো টকা খৰচ কৰিব নালাগে।